গুৱাহাটি মহানগৰীত এতিয়া অপৰাধীৰ দপদপনি আৰক্ষী চাৰিওফালে আছে কিন্তু তাৰ মাজতে অপৰাধীৰ যি মন যায় তাকেই সংগঠিত কৰিব পাৰে এতিয়া গুৱাহাটী মহানগৰীত দেওবাৰে দিনৰ ভাগত নিজ ঘৰৰ পদূলি মুখত খেলি থকা অৱস্থাত ককায়েকৰ সন্মুখৰ পৰাই অপহৰণ কৰা হৈছিল এটি ছবছৰীয়া শিশু গুৱাহাটীৰ সিজুবাৰীৰ কনকলতা পথৰ সন্মুখত সংঘটিত হৈছিল এই ঘটনা ছবছৰীয়া শিশুটিক অপহৰণ কৰি দুৰ্বৃত্তই বাইকত উঠাই নিৰ্মিষতে লৈ গৈছিল অজ্ঞাত স্থানলৈ আৰু তাৰ পিছতে হাহাকাৰ লাগিছিল পৰিয়ালটোৰ মাজত ডাঙৰ ল'ৰাটো কৈছে ভায়াক আহা আমি দুইজনে কুট কুট খেলাওঁ গেডৰ বাহিৰত সেই গেডৰ বাহিৰত খেলাৰ পৰা তাৰ পৰা ধৰি কিনে পিষ্টলৰ কথা কৈ কিনে তাক খেলনা কিনি দিব বুলি লৈ গৈছে বাচ্চাটোক ছয় বছৰৰ বাচ্চা মই স্কুলত দিছোঁ বাইকত অহা দুই দুৰ্বৃত্তই সেনাৰ পোছাক পৰিধান কৰি আহিছিল আৰু খেলি থকা অৱস্থাতেই শিশুটিক ককায়েকৰ সন্মুখৰ পৰা অপহৰণ কৰি উধাও হৈছিল এই ঘটনাৰ পিছতেই হাতীগাঁও থানাত শিশুটিৰ মাতৃয়ে দাখিল কৰিছিল এখন এজাহাৰ ভাগ্য ভাল যে গুৱাহাটী ক্ৰাইম ব্ৰাঞ্চৰ তৎপৰতাত শিশুটিক অৱশেষত সোমবাৰে উদ্ধাৰ কৰিবলৈ সক্ষম হয় শিশুটিক উদ্ধাৰ কৰিলেও কিন্তু এতিয়ালৈকে অপহৰণকাৰী সন্দৰ্ভত মুখ খোলা নাই গুৱাহাটী হাতীগাঁও আৰক্ষীয়ে কি কাৰণত কৰিজুল হুছেইনক অপহৰণ কৰা হৈছিল সেই সম্পৰ্কেও কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই আৰক্ষীয়ে লাহে লাহে গুৱাহাটী মহানগৰী যেন এতিয়া অপৰাধীৰ কবললৈ গৈছে যেতিয়াই মন যায় সৰু সুৰা অপৰাধীয়ে সংঘটিত কৰিব পাৰে গুৱাহাটীত অপৰাধ অপৰাধীৰ মন গ'লেই মানুহ হত্যা কৰি স্কুটিত উঠাই ঘূৰাই লৈ ফুৰিব পাৰে মৃতদেহ অপহৰণকাৰীৰ মন গ'লেই গুৱাহাটীৰ পৰা শিশু অপহৰণ কৰিব পাৰে গুৱাহাটীত অপহৰণকাৰীৰ মন গ'লেই যিকোনো লোকক হত্যা কৰিব পাৰে আৰক্ষীৰ থকাৰ পিছতো গুৱাহাটীত এতিয়া ৰোধ কৰিব পৰা নাই অপৰাধজনিত ঘটনা গুৱাহাটী মহানগৰীত এতিয়া অপৰাধীৰ দপদপনি আৰক্ষী চাৰিওফালে আছে কিন্তু তাৰ মাজতে অপৰাধীৰ যি মন যায় তাকেই সংঘটিত কৰিব পাৰে এতিয়া গুৱাহাটী মহানগৰীত দেওবাৰে দিনৰ ভাগত নিজ ঘৰৰ পদূলি মুখত খেলি থকা অৱস্থাত ককায়েকৰ সন্মুখৰ পৰাই অপহৰণ কৰা হৈছিল এটি ছবছৰীয়া শিশু গুৱাহাটীৰ সিজুবাৰীৰ কনকলতা পথৰ সন্মুখত সংঘটিত হৈছিল এই ঘটনা ছবছৰীয়া শিশুটিক অপহৰণ কৰি দুৰ্বৃত্তই বাইকত উঠাই নিৰ্মিষতে লৈ গৈছিল অজ্ঞাত স্থানলৈ আৰু তাৰ পিছতে হাহাকাৰ লাগিছিল পৰিয়ালটোৰ মাজত ডাঙৰ ল'ৰাটো কৈছে ভায়াক আহা আমি দুইজনে কুট কুট খেলাওঁ গেডৰ বাহিৰত সেই গেডৰ বাহিৰত খেলাৰ পৰা তাৰ পৰা ধৰি কিনে পিষ্টলৰ কথা কৈ কিনে তাক খেলনা কিনি দিব বুলি লৈ গৈছে বাচ্চাটোক ছয় বছৰৰ বাচ্চা মই স্কুলত দিছোঁ বাইকত অহা দুই দুৰ্বৃত্তই সেনাৰ পোছাক পৰিধান কৰি আহিছিল আৰু খেলি থকা অৱস্থাতেই শিশুটিক ককায়েকৰ সন্মুখৰ পৰা অপহৰণ কৰি উধাও হৈছিল এই ঘটনাৰ পিছতেই হাতীগাঁও থানাত শিশুটিৰ মাতৃয়ে দাখিল কৰিছিল এখন এজাহাৰ ভাগ্য ভাল যে গুৱাহাটী ক্ৰাইম ব্ৰাঞ্চৰ তৎপৰতাত শিশুটিক অৱশেষত সোমবাৰে উদ্ধাৰ কৰিবলৈ সক্ষম হয় শিশুটিক উদ্ধাৰ কৰিলেও কিন্তু এতিয়ালৈকে অপহৰণকাৰী সন্দৰ্ভত মুখ খোলা নাই গুৱাহাটী হাতীগাঁও আৰক্ষীয়ে কি কাৰণত কৰিজুল হুছেইনক অপহৰণ কৰা হৈছিল সেই সম্পৰ্কেও কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই আৰক্ষীয়ে লাহে লাহে গুৱাহাটী মহানগৰী যেন এতিয়া অপৰাধীৰ কবললৈ গৈছে যেতিয়াই মন যায় সৰু সুৰা অপৰাধীয়ে সংঘটিত কৰিব পাৰে গুৱাহাটীত অপৰাধ অপৰাধীৰ মন গ'লেই মানুহ হত্যা কৰি স্কুটিত উঠাই ঘূৰাই লৈ ফুৰিব পাৰে মৃতদেহ অপহৰণকাৰীৰ মন গ'লেই গুৱাহাটীৰ পৰা শিশু অপহৰণ কৰিব পাৰে গুৱাহাটীত অপহৰণকাৰীৰ মন গ'লেই যিকোনো লোকক হত্যা কৰিব পাৰে আৰক্ষীৰ থকাৰ পিছতো গুৱাহাটীত এতিয়া ৰোধ কৰিব পৰা নাই অপৰাধজনিত ঘটনা